কুৰুক্ষেত্ৰৰ মহাসময় প্ৰাক মুহূৰ্তত যেতিয়া অৰ্জুনে কি কৰিম কি নকৰিম ভাবি আছিল সেই সময়ত শ্ৰীকৃষ্ণই অৰ্জুনক কৈছিল यदि तुम ये सोचो पार्थ कि चाहे विजय हो चाहे पराजय किंतु तुम तो केवल इसलिए युद्ध कर रहे हो कि युद्ध करना तुम्हारा कर्तव्य है তুমি যুদ্ধত বিফল হোৱা বা সফল হোৱা কিন্তু যুদ্ধ কৰাটো তোমাৰ কৰ্তব্য গতিকে যুদ্ধত বিফল হোৱাৰ দুখ বা সফল হোৱাৰ সুখৰ কথা ভবাৰ প্ৰয়োজন নাই তাৰ পৰিৱৰ্তে তোমাৰ কৰ্তব্য কৰি যোৱা অৰ্থাৎ কৰ্মৰ প্ৰতিফল চিন্তা নকৰিবা কৰ্মৰ প্ৰতিফল চিন্তা কৰাৰ অবিহনে তুমি তোমাক কামত মন দিয়া এই সময়ত এতিয়া স্পেচিয়েলি যিসকল ছাত্ৰ-ছাত্ৰী ASS 2026 বা SSLC 2026ত অৱতীৰ্ণ হ'বলৈ গৈ আছে তাই বহু সংখ্যক ছাত্ৰ-ছাত্ৰীয়ে সুধি আছিল যে ছাৰ এতিয়াৰ পৰা যদি আমি ভালদৰে পঢ়া শুনা কৰোঁ বা এতিয়াৰ পৰা যদি আমি অধ্যয়নত মন দিওঁ তেন্তে ভাল ফলাফল এটা কৰিব পাৰিম নে নোৱাৰিম হয়তো বহুতো ছাত্ৰ-ছাত্ৰী বছৰটো ভালদৰে ভবামতে এক্সপেক্টেড ধৰণে নগ'ল আৰু তাৰ বাবে হয়তো বহুতো ছাত্ৰ-ছাত্ৰী এতিয়া ডিপ্ৰেশ্যনত ভুগিছা বা হতাশাত ভুগিছা এই বাকী থকা সময়খিনি ভালদৰে পঢ়া শুনা কৰিলে এটা ভাল ফলাফল পোৱাটো সম্ভৱ হ'বনে নহয় আৰু বহুতে হয়তো সেল্ফ ৰিয়েলাইজেশ্যনটো এতিয়া কৰিছা গতিকে আজি এই ভিডিঅ'টো আৰম্ভণিতে কোৱা কথাটো আলমত যদি মই তোমালোকক ক'বলৈ চেষ্টা কৰোঁ তেন্তে মই এনেদৰে ক'ব পাৰোঁ তুমি সফল হোৱা বা বিফল হোৱা সেইটো এতিয়া তোমাৰ হাতত নাই এই বাকী থকা সময়খিনিত তুমি কৰিব পৰা কৰ্তব্যটো হৈছে চেষ্টা আৰু অধ্যয়ন গতিকে তুমি বিফল হ'লে দুখী হ'বা বা সফল হ'লে সুখী হ'বা সেই কথাখিনি ভবাৰ পৰিৱৰ্তে এই বাকী থকা সময়খিনি কেনেদৰে ভালদৰে ইউটিলাইজ কৰিব পাৰি বা কেনেদৰে তুমি তোমাৰ কৰ্তব্যটো কৰি ভালকৈ ন্যায়িকে পালন কৰিব পাৰি সেই বিষয়টোত তুমি গুৰুত্ব দিব লাগিব আৰু সেইমতে আগবাঢ়ি যাব লাগিব অৰ্থাৎ তুমি ফলাফলৰ আশা বাদ দিয়া আৰু ফলাফলৰ আশা বাদ দি তুমি এই বাকী থকা সময়খিনিত ভালদৰে পঢ়া শুনাত মনোনিৱেশ কৰা আৰু যদিহে তোমালোকে ভালদৰে পঢ়া শুনাত মনোনিৱেশ কৰা এতিয়া এই বাকী থকা সময়খিনিতো ভালদৰে পঢ়া শুনা কৰি এটা ভাল ৰিজাল্ট কৰিব পাৰিবা আৰু তাৰ মূলতে তোমাৰ মেইন প্ৰয়োজন হ'ব তোমাৰ আত্মবিশ্বাস আৰু যদিও বা তুমি বছৰটো ভালদৰে আগবঢ়াই নিবলৈ সক্ষম নহ'লা বা বছৰটোত ভবামতে এক্সপেক্টেড ধৰণে কামবোৰ কৰিব নোৱাৰিলা হ'লেও এই বাকী থকা সময়খিনিত যদিহে তুমি একাগ্ৰতাৰে বা ন্যায়িকৈ তোমাৰ কৰ্তব্যটোত ফ'কাছ কৰা তুমি তোমাৰ ইন্দ্ৰিয়ক নিয়ন্ত্ৰণ কৰি অনলি তোমাৰ গোটেই ফ'কাছটো যদি অধ্যয়নত দিয়া তেন্তে তোমালোকৰ সকলোৰে নিশ্চয় এটা ভাল ফলাফল হ'ব কাৰণ এটা কথা মনত ৰাখিবা তুমি ইউনিক নহয় তুমি যেনেদৰে কষ্ট কৰি আছা হয়তো বহুতো ছাত্ৰ-ছাত্ৰী সেই একেদৰে কষ্ট কৰিছে একেটা ফেচত বহুতো ছাত্ৰ-ছাত্ৰী আছে গতিকে তুমি যেনেকৈ অধ্যয়ন কৰিবলৈও এতিয়া প্ৰব্লেম হৈছে বহুতো ছাত্ৰ-ছাত্ৰীও হয়তো সেই হতাশাত ভুগিছে বা সেই প্ৰব্লেমত ভুগিছে তাৰ মাজত বহুতো ছাত্ৰ-ছাত্ৰী এনেকুৱা ওলাব যিসকলে সেই হতাশা বা সেই প্ৰব্লেমবোৰক অভাৰকম কৰি পৰীক্ষাত এটা ভাল ফলাফল কৰিব পাৰিব গতিকে তাৰ মাজত তুমিও এজন হ'ব পাৰা কিন্তু তাৰ বাবে তুমি তোমাৰ চেষ্টাটো কৰি যাব লাগিব আৰু তুমি তোমাৰ সেই চেষ্টাটো যদি কৰি যোৱা আৰু এই বাকী থকা সময়খিনিত যদি একাগ্ৰতাৰে আগবাঢ়ি যোৱা তেতিয়া বহুত ধুনীয়া ৰিজাল্ট এটা পাব পাৰিবা আধ্যাত্মিকতাৰ বাহিৰেও আমি যদি প্ৰেক্টিকেলিও যদি কথাটো ভাবোঁ এতিয়া এই বাকী থকা সময়খিনি ভালদৰে ইউটিলাইজ কৰিলে বহুত ধুনীয়া ফলাফল এটা পাব পাৰি আৰু মই সেই কথাটো প্ৰতি বছৰে কৈ থাকোঁ আৰু মই বেটছতো এইটো কথা কওঁ যে যেতিয়ালৈকে তোমাৰ পৰীক্ষা নহয় যেতিয়ালৈকে যিদিনাখন তুমি পৰীক্ষা হলত গৈ তুমি আনচাৰ চিটত তোমাৰ নাম ঠিকনা বা তোমাৰ XYZ ৰোল নম্বৰ নিলিখা তেতিয়ালৈকে তোমাৰ হাতত সময় থাকে হয় বহুতো ছাত্ৰ-ছাত্ৰীয়ে হয়তো বছৰটো প্ৰথমৰ পৰা পঢ়ি আহিছে সেইকাৰণে তেওঁলোকৰ যাত্ৰাটো কিছু স্মুথ হৈ আছে বা স্মুথ হ'ব কিন্তু হয়তো তোমালোকে কিবা বিশেষ কাৰণত হয়তো ভালদৰে পঢ়া শুনা কৰিব নোৱাৰিলা বা ভালদৰে বছৰটো আগবঢ়াই নিব নোৱাৰিলা XYZ যি ৰিজনে নহওক সেইবোৰ ৰিজন এতিয়া ভবাৰ প্ৰয়োজনো নাই বাট এই বাকী থকা সময়খিনিও যদি ভালদৰে পঢ়া শুনা কৰা ডেট মিনছ তোমাৰ পৰীক্ষা সময়লৈকে যিখিনি সময় আছে এই সময়খিনি যদি ভালদৰে ইউটিলাইজ কৰা নিশ্চয় তুমি এটা ফলাফল পাব পাৰিবা কাৰণ তোমাৰ পৰীক্ষা আগমুহূৰ্তলৈকে তোমাৰ হাতত সময় আছে যিসকল ছাত্ৰ-ছাত্ৰী আগৰ পৰা কষ্ট কৰিলে তেওঁলোকৰ কাৰণেও যাত্ৰাটো হয় বহু পৰিমাণে মসৃণ হৈ আছে আৰু তোমালোকে হয়তো ভালদৰে পঢ়া শুনা নকৰিলা বা ভালদৰে নিজকে আগবঢ়াই নিব নোৱাৰিলা গতিকে তোমালোকে হয়তো যদিহে আন এজন ছাত্ৰই X এমাউণ্টৰ কষ্ট কৰিবলগীয়া হয় তেন্তে তুমি 2x বা 3x এমাউণ্টৰ কষ্ট কৰিবলগীয়া হ'ব পাৰে বা তুমি সেই পৰ্যায়টোত উপনীত হ'ব পাৰিবা গতিকে এটা কথা মনত ৰাখিবা যেতিয়ালৈকে তুমি গৈ পৰীক্ষা হলত গৈ আনচাৰ চিটত নাম বা ৰোল নম্বৰ নিলিখা তেতিয়ালৈকে তোমাৰ হাতত সময় থাকে আৰু এইখিনি তোমাৰ গ'ল্ডেন টাইম এই সময়খিনি যদি তোমাৰ পাৰ হৈ যায় অলৰেডি তোমাৰ বহুখিনি সময় পাৰ হৈ গ'ল বুলি তুমি অলৰেডি ভাবিছা অবাবত খৰচ হ'ল বুলি ভাবিছা গতিকে এই সময়খিনিও যদি তোমাৰ পাৰ হৈ যায় এই সময়খিনি দুনাই কিন্তু পুনৰাই কেতিয়াও জীৱনত নোপোৱা গতিকে এই গ'ল্ডেন টাইমখিনিক তুমি ভালদৰে ইউটিলাইজ কৰিবলৈ চেষ্টা কৰা এতিয়া স্পেচিয়েলি মই ছায়েন্স ষ্ট্ৰীমৰ SS ষ্টুডেণ্টসকলক এটা কথা কওঁ ছায়েন্স ষ্ট্ৰীমৰ SS ষ্টুডেণ্টসকলেও এই প্ৰব্লেমটো হয় ভালদৰে মানে এই লাষ্টৰ সময়খিনিত পঢ়া শুনা কৰিব নোৱাৰে বা হতাশাত
হতাশাত ভোগে তাৰ ৰিজনটো হৈছে ভালদৰে চিলেবাছ কমপ্লিট নহয় বা তেওঁলোকে হয়তো ভবামতে পঢ়িছোঁ বুলি ভাবিব পৰা নাই বা হয়তো পঢ়া শুনাৰ লগত ৰিলেটেড হৈ আছে যদিও তেওঁলোকে নিজৰ গ্ৰথটো দেখা নাই এতিয়া তাৰ মেইন ৰিজনটো হৈছে তোমালোকে গোটেই বছৰটো যিহেতু বিভিন্ন ধৰণে ক্লাছত বিজি হৈ থাকা বা কলেজত বিজি হৈ থাকা প্ৰেক্টিকেলত বিজি হৈ থাকা টিউশ্যনত বিজি হৈ থাকা গতিকে বছৰটোত পঢ়িবলৈ ইমান টাইম পোৱা নাযায় চেল্ফ ষ্টাডিৰ কাৰণে ইমান সময় পোৱা নাযায় সেইটো ফেক্ট এইটো যিকোনো এজন ষ্টুডেণ্টৰ ক্ষেত্ৰত ছায়েন্স ছিষ্টেমৰ যিকোনো এজন ষ্টুডেণ্টৰ ক্ষেত্ৰত সেই প্ৰব্লেমটো হয় ইভেন আমাৰ ক্ষেত্ৰতো হৈছিল আমি যেতিয়া বছৰটো পঢ়া শুনা কৰি আছিলোঁ HS 12ত থাকোঁতে তেতিয়া আমি বছৰটোত ইমান ভালদৰে চেল্ফ ষ্টাডিৰ কাৰণে সময় পোৱা নাছিলোঁ কাৰণ আমাৰ কলেজ থাকে প্ৰেক্টিকেল থাকে প্ৰি ক্লাছ থাকে আগৰ দিনততো আমাৰ অনলাইনৰ ব্যৱস্থা নাছিল গতিকে অফলাইনত গৈ টিউশ্যন ক্লাছ কৰিবলগীয়া হয় গতিকে ৰাতি 8-9 বজাত আহি ঘৰ সোমোৱা যায় তাৰপিছত চেল্ফ ষ্টাডিৰ কাৰণে একদম বিশেষকৈ টাইম নাপাওঁৱেই বাট পাছৰ পৰ্যায়ত যেতিয়া অভাৰঅল যেতিয়া চিলেবাছটো কমপ্লিট হয় চিলেবাছ কমপ্লিট কৰাৰ পিছত নৱেম্বৰ ডিচেম্বৰ জানুৱাৰী বা পৰীক্ষা আগমুহূৰ্তত যেতিয়া আমি বস্তুবোৰ ভালদৰে ৰিভাইজ কৰোঁ বা কৰিছিলোঁ তেতিয়া ভালদৰে ৰিভাইজ কৰিও আমি বহুত ভাল এটা ৰিজাল্ট কৰিব পাৰিছিলোঁ আৰু বহুতো ছাত্ৰ ছাত্ৰী সেই কামটো বিগত বৰ্ষবোৰতো কৰি আহিছে গতিকে ছায়েন্স ষ্ট্ৰীমৰ ছাত্ৰ ছাত্ৰীসকলে এইটো কথা নাভাবিব যে মই বছৰটো পঢ়া শুনা কৰা নাই আৰু গতিকে এতিয়া লাষ্টৰ সময়খিনিত পাৰিম জানো যদিহে তুমি গোটেই বছৰটো কনচিষ্টেণ্ট আছা যদিহে তুমি গোটেই বছৰটো যিজন টিচাৰৰ পৰা পঢ়িব লাগে বা যেনেদৰে চিলেবাছটো আগবঢ়াই নিব লাগে যদিহে তুমি আগবঢ়াই নিব পাৰিলা আৰু চিলেবাছৰ শেষৰ পৰ্যায়ত উপনীত হৈছা আৰু চিলেবাছত কি বস্তু আছে সেই বস্তুখিনি যদি জানা বস্তুখিনি যদি তুমি গোটেই বস্তুখিনি বুজি থৈছা তেন্তে এই লাষ্টৰ সময়খিনিতো যদি তুমি ভালদৰে পঢ়া শুনা কৰা বা ভালদৰে যদি ৰিভাইজ কৰা বহুত ধুনীয়া ডিচেণ্ট মাৰ্কছ এটা পাব পাৰিবা আৰু তোমাৰ গোটেই বছৰটোত পঢ়া বস্তুখিনি ৰিভাইজ কৰিবৰ বাবে এই 2 মাহ বা আঢ়ৈ মাহ সময়ো এনাফ এণ্ড ছাফিচিয়েণ্ট কাৰণ যেতিয়া তুমি এতিয়া এই লাষ্টৰ সময়খিনি পঢ়া শুনা কৰিবা ডেফিনেটলি তুমি পৰীক্ষাৰ সময়ত পঢ়া শুনা কৰিবা এই সময়খিনিতো তোমাৰ এনেকুৱা নহয় যে বেলেগ কিবা প্লেনিং আছে তুমি আমেৰিকাত ফুৰিবলৈ যাবা ইংলেণ্ডত ফুৰিবলৈ যাবা তেনেকুৱাতো প্লেনিং নাই গতিকে অভাল তুমি পঢ়াৰ লগতে ৰিলেটেড হৈ থাকিবা যেতিয়া তোমাৰ পৰীক্ষা চলি থাকিব সেই পৰীক্ষাৰ মাজতো তুমি পঢ়া শুনা কৰিবা এট দ্য এণ্ড অফ দ্য ডে তুমি এটা সময় পাইছা আৰু পাবা আৰু সেই সময়টো তুমি কেনেদৰে ইউটিলাইজ কৰিছা সেইটো তোমাৰ ডিপেণ্ড কৰিব বা তাৰ পৰিৱৰ্তে তুমি এই কথাটো ভাবি নাথাকিবা মই বছৰটোত এনেকুৱা কৰিলোঁ মোৰ টিউশ্যনত ইমানখিনি টাইম গ'ল ক্লাছত ইমানখিনি টাইম গ'ল সেই বস্তুখিনি ভাবি থকাৰ প্ৰয়োজন নাই কাৰণ যিটো সময় গ'ল সেই সময়খিনি তুমি ঘূৰাই আনিব নোৱাৰা তাৰ পৰিৱৰ্তে তোমাৰ হাতত যিখিনি সময় আছে সেই সময়খিনি ভালদৰে ইউটিলাইজ কৰিব পাৰা আৰু আজি এই ভিডিঅ'টো মেইন সাৰমৰ্মই হৈছে সেইটো তুমি তোমাৰ হাতত যিখিনি এতিয়া সময় বাকী আছে সেই সময়খিনি এতিয়া ভালদৰে ইউটিলাইজ কৰা আশা কৰিছোঁ ভিডিঅ'টো কোৱা কথাকেইটাই তোমালোকক অলপ হ'লেও সহায় কৰিলে আৰু আশা কৰিছোঁ তোমালোকে এইদৰে লাষ্টৰ সময়খিনিত এই শেষৰ সময়খিনিত একাগ্ৰতাৰে পঢ়া শুনাত মনোনিৱেশ কৰিবা আৰু ভালদৰে পঢ়িব লাগে বুলিয়ে নহয় বেছিকেলি তোমাক ঘৰত কোনোবাই ফ'ৰ্চ কৰিছে সেইকাৰণে দেখাব লাগে বুলিয়ে নহয় নিজৰ কাৰণে ভালদৰে পঢ়া শুনা কৰিম বুলি মঞ্চস্থ কৰা আৰু সেইমতে ভালদৰে পঢ়িবলৈ চেষ্টা কৰা যদিহে তুমি একাগ্ৰতাৰে তোমাৰ কৰ্তব্যটো পালন কৰা এতিয়াৰ পৰাও যদি তুমি ভালদৰে একাগ্ৰতাৰে কৰ্তব্যটো পালন কৰা তেতিয়াও তোমাৰ এটা ভাল ফলাফল হোৱাৰ চান্স আছে বাট অলৰেডি মই কৈছোঁৱেই কৰ্ম পৰ্যায় কৰ্ম প্ৰতিফল আশা নকৰিবা তুমি তোমাৰ কৰ্মটোক ভাল পাবলৈ শিকা সেইমতে তোমাৰ সেই শেষৰ সময়খিনি বেষ্ট দিলে নিশ্চয় এটা ভাল ফলাফল হ'ব ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ